এফালে যদি ঢোলৰ গমগমনি আনফালে কিন্তু তাঁতশালৰ যি খিট খিট শব্দ, সেই শব্দই মুখৰিত হৈ পৰিছে সমগ্র অসমত। আৰু আমি প্ৰথমতে আমাৰ এটা দৃশ্য দেখুৱাৰ কাৰণে যত্ন কৰিম। আমাৰ ইয়াতে যি একাংশ শিপিনী আছে আৰু শিপিনীসকলে প্ৰত্যেকগৰাকীয়ে শিপিনীয়ে ব্যস্ত হৈ পৰিছে। যি ৰঙালী বিহু, ৰঙালী বিহুক আদৰাৰ যি প্ৰস্তুতি, সেই প্ৰস্তুতি তেওঁলোকে ইয়াতে আৰম্ভ কৰিছে। বিশেষকৈ ৰঙালী বিহুত যি গামোচা বা বিহুৱান, বিহুৱান অতিকৈ আদৰৰ প্ৰতিগৰাকী অসমীয়াৰ বাবে। আৰু সেই দৃশ্য মই দেখুৱাৰ কাৰণে যত্ন কৰিম। আমাৰ প্ৰাগনিজৰ দৰ্শকে নিশ্চয় দেখিছে পোনে পোনে, এয়া প্ৰতিগৰাকী শিপিনী এনেধৰণৰ ব্যস্ত হৈ পৰিছে তাঁতশালত। বিশেষকৈ যি লেম্বুপাৰা আছে, লক্ষীপুৰৰ যি লেম্বুপাৰা গাঁও আছে, এই গাঁৱৰ শিপিনীসকলে এনেধৰণে প্ৰত্যেকেই ব্যস্ত হৈ পৰা পৰিলক্ষিত হৈছে। আৰু তেওঁলোকে তাঁতশালত তেওঁলোকৰ পচন্দৰ অনুযায়ী কাপোৰ বোৱাৰ কাৰণে ব্যস্ত হৈ পৰা পৰিলক্ষিত হৈছে। মই কথা পতাৰ কাৰণে যত্ন কৰিম বাইদেউগৰাকীৰ লগত। বাইদেউ অকণমান যদি আগবাঢ়ি আহে, আপুনি এইটো আমাৰ দুই বছৰ হৈছে আমাৰ এতিয়া। হয় হয়, বিহুৰ সময়ত মানে 2 বছৰ মানে আগতে এতিয়া সৰু উইভিং আছিল তাতে আগত, এতিয়া ডাঙৰ উইভিং হৈছে আমাৰ। এতিয়া 1 বছৰ হ'ল আমাৰ কাম, বহুত আগৰ পৰা চলি আছে। আমি বনাই আছোঁ, ৰাভাৰ গামোচা বনাই আছোঁ, এনেকৈ ৰাভাৰ দখনা বনাই আছোঁ, গাৰৰ দখনা বনাই আছোঁ। আৰু এতিয়া বহাগ আহিছে, আমি বহুত বিবিধ ধৰণৰ কা এই খোদবং বনাই আছোঁ। আমাৰ এনেকৈ চুমকি ৰাভাৰ এনেকৈ চাদৰ হেৰি চুমকি এনেকৈ লোৱা মাফলা বনাই আছোঁ। এনেকৈ যিকোনো ব্যস্তত পুৰি আছে এতিয়া বৰ্তমান, ঘৰে ঘৰেও আমাৰ বিহু কাপোৰ বনাই আছে ল'ৰা ছোৱালীয়ে। আমাৰ এতিয়া মহিলা আছে আমাৰ 250 শিপিনী আছে, 250 শিপিনী আছে। হয় হয়, বিহুৰ হৈও বহুত গুৰুত্ব দিয়ে। আৰু আমাৰ যি জনজাতি আমাৰ এতিয়া ৰাভাৰ যেতিয়া হয়, এই সংস্কৃতি ৰাভা জাতি হ'লেও আমাৰ দখনাৰ কাৰণে বহুত প্ৰয়োজন হয়। দেখুৱাৰ কাৰণে যত্ন কৰিম যদি সম্ভৱ হয়। আপুনি যিখন বনাই আছে এইখন আচলতে কি? এইটো আমাৰ এই হৈছে, এইটো গাৰো দখনা বুলি কয়। হয়, গোটেইখিনি সমষ্টি তাৰমানে গাৰোৰ দখনা বনোৱা হয়, বিহুবানো বনোৱা হয়, ৰাভাৰ দখনাও বনোৱা হয়, বড়োসকলৰো আমাৰ দখনা বনোৱা হয়। আগত আছে এখন ফুল দি বনাই আছে, বড়ো দখনাও বনাই আছে এনেকৈ। হয়, নিশ্চয়কৈ আচলতে ব্যস্ত হৈ পৰিছে এনেকৈ, এনেধৰণৰ শিপিনীসকলে ব্যস্ত হৈ পৰা পৰিলক্ষিত হৈছে। আৰু আমাৰ দৰ্শকে নিশ্চয় দেখিছে, এয়া প্ৰতিগৰাকী শিপিনীয়ে যেন ব্যস্ত হৈ পৰিছে। যি ৰঙালী বিহু, ৰঙালী বিহুক আদৰাৰ যি প্ৰস্তুতি, সেই প্ৰস্তুতিৰ কাৰণে তেওঁলোকে আচলতে যি গামোচাই হওক বা ৰাভা পাজাৰে হওক, এই যিসমূহ আচলতে আমাক নতুন যি বস্ত্ৰ, ৰঙালী বিহুত প্ৰতিগৰাকী অসমীয়া যি নতুন বস্ত্ৰ লয়, সেই নতুন বস্ত্ৰ লোৱাৰ কাৰণে তেওঁলোকে যি প্ৰস্তুতি প্ৰায় সম্পন্ন কৰাৰ পথত। আৰু এনেধৰণত তেওঁলোকে পূৰা সম্পূৰ্ণভাৱে তেওঁলোক ব্যস্ত হৈ পৰা পৰিলক্ষিত হৈছে। আকৌ কথা পতাৰ কাৰণে মই যত্ন কৰিম বাইদেউ এগৰাকী আছে। বাইদেউ অকণমান আপুনি এইখন কি বনাই আছে? এইখন গামোচা বনাই আছে। কিমান বছৰ ধৰি ইয়াতে কৰি আছে? দিনটোত কিমানখন বুব পাৰে এনেধৰণৰ গামোচা? প্ৰতিদিনে আহে আপোনালোকে ইয়াতে? আহে। বিশেষকৈ বহাগৰ সময়ত বেছি গুৰুত্ব পায় নেকি এই গামোচাই? গুৰুত্ব হয়। আৰু কি কি বয়? আৰু খোদাবাং বনাই। আকৌ এগৰাকী আছে বাইদেউ, আপোনাৰ কাষলৈকে আহিছোঁ যিহেতু বিহু আহিল, বিহুৰ বতৰ, ৰঙালী বিহু। ৰঙালী বিহুত বিশেষকৈ গামোচা বা যি ৰাভা বাজাৰে হওক বা আপোনালোকৰ যি ৰাভা সম্প্ৰদায়ৰ যিসকল যিসমূহ কাপোৰ এই বিহুত, বহাগৰ বিহুতে আচলতে নতুনকৈ চবেই লয়, কি ক'ব এই ক্ষেত্ৰত? আমি কি কওঁ, কি বিহু গামোচা বনাই, আৰু এই গামোচাও বনাই, আৰু এই যি খন্দবাং বনাই, আৰু এই ৰাৱা দখনা বনাই,
বিহুর সময় বিশেষকৈ আচলতে যে বিহু বহাগ ৰঙালী বিহু, ৰঙালী বিহুর সময়খিনিত আচলতে এনে ধরনের প্রত্যেকে ব্যস্ত হওয়া পরিলক্ষিত হয়েছে। যেহেতু বিহুলৈ মাজত মাত্র কেইটামান দিন বাকি আর এই বাকি থাকা সময়খিনিতে আচলতে প্রত্যেকে এনে ধরনের ব্যস্ত হয়ে পড়া পরিলক্ষিত হয়েছে। মই আকৌ আহিছো শিপিনীগৰাকীৰ ওচৰলৈকে। বাইদেউ, যেহেতু বিহু ৰঙালী বিহু বলে কোৱাৰ লগে লগে সবরে বিহুর কথাটো মনলৈ আহে, বিহু আহিলেতো আমার বহাগর মানে যিকোনো জনজাতীয় নহয়, এতিয়া যিকোনো জাতীয় বিহু আহিলে আমি ভালো পাও। বিহু গানও আমি কেতিয়াবা এনেকে ভাগর লাগিলে আমি এনেকে সকলে মহিলাই রং ধেমালি জেং বিহু আমি এনে ফূর্তি করো। আর ভালকে আমি বিহু গান কব না জানো, আমার রাভা গানহে বেশিকে কও। তথাপিও এই বহাগর রঙালী বিহু আহিলে আমি বিহুবান খুনি বনাম, যেতিয়া আমার আলহী আহিব তেতিয়া আমি পদূলি মুখ ধুই থাকি, ও বিহুবানখিনি দিবলৈ আমি সাজু হৈ আছো। আমার মহিলা গোটাই এই রঙালী বিহুতে বিহুবানখিনি বনাই আছেন। আর বহুত আছে আর ধন্যবাদ। আসলে বহুত ধুনিয়া ধুনিয়াকৈ এনে ধরনের আসলে যে রঙালী রঙালী কাডরা যে প্রস্তুতি, এই প্রস্তুতি সম্পূর্ণ প্রায় সম্পন্ন করার পথত আর প্রত্যেকে এনে ধরনের ব্যস্ত হয়ে পড়ছে। আমি সামগ্রিক দৃশ্য দেখালো, আমার প্রাগ নিজের দর্শকের নিশ্চয় দেখিয়ালে যে আসলে রঙালীক লৈ প্রতিটো জাতি জনগোষ্ঠী যেন উদ্রাউল হয়ে পড়ছে, প্রত্যেকে উদ্গ্রীব হয়ে পড়ছে, প্রত্যেকের যেন আশা রঙালী বিহুটি ভালদরে যাক আর এনে ধরনের প্রত্যেকে ব্যস্ত হয়ে পড়ছে রঙালী কাডরার কারণে। আসলে তাঁতশালত যে শব্দ খিটখিট শব্দ করে যে তাঁতর মাকরে যে কাপড় বয় যে চেষ্টা, সেই চেষ্টা অব্যাহত রাখা পরিলক্ষিত হয়েছে।